হয় আজি কিছুদিনৰ পৰা আপোনালোকে দেখা পাইছে যে বিভিন্ন ঠাইত বিভিন্ন দল সংগঠনে আজি এনেকৈ স্মাৰ্ট মিটাৰ বন্ধ কৰাৰ সম্পৰ্কত প্ৰতিবাদ ধৰ্ণা আৰু আন্দোলন কাৰ্যসূচী চলি আছে। সেই সময়ত মই ক'ব বিচাৰিছোঁ অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ভূপেন কুমাৰ বৰাৰ নিৰ্দেশ মৰ্মে আজি আমিও ধুবুৰী জিলাৰ মহিলা কংগ্ৰেছ আৰু দুটা ব্লক ধুবুৰী আৰ্বান আৰু ৰুৰেল ব্লকৰ উদ্যোগত আজি আমি এই প্ৰতিবাদ কৰিছোঁ স্মাৰ্ট মিটাৰ বন্ধ কৰিব লাগে, কাৰণ এইটো অকল অসমত নহয় গোটেই অল অভাৰ ইণ্ডিয়াতে আপোনালোকে জানে, আমি ছ'চিয়েল মিডিয়াত পাইছোঁ গুজৰাটত নৰেন্দ্ৰ মোদীৰ জেগাতে স্মাৰ্ট মিটাৰ বন্ধ কৰা আন্দোলন কৰাত সেই বন্ধ কৰি দিছে। আজি অসমত কিয় বন্ধ কৰা হোৱা নাই? আৰু অসম চৰকাৰে এজন বলিষ্ঠ মন্ত্ৰী পীযুষ হাজৰিকা মহোদয়ে কয় যে আগতকৈ এতিয়া স্মাৰ্ট মিটাৰৰ বিল কম আহিছে, যদি কমে আহিছে তেনেহ'লে আমাৰ আগৰ মিটাৰখনে দিয়ক, স্মাৰ্ট মিটাৰ বন্ধ কৰক। আমি স্মাৰ্ট মিটাৰ বন্ধ কৰিব বিচাৰিছোঁ, কাৰণ এই চৰকাৰ হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰ, ব্যৰ্থ চৰকাৰ। এই চৰকাৰ অহাৰ পিছত জনসাধাৰণক যিটো মাধুমৰ কৰিছে, যিটো হাৰাশাস্তি দিছে, ৰাইজক জুৰুলা অৱস্থা কৰি পেলাইছে, বস্তুৰ দাম বাঢ়িছে, আজি আলুৰ দাম কিমান, আজি দালিৰ দাম কিমান, আজি পিঁয়াজৰ দাম কিমান, ইমান বেয়া অৱস্থা কৰিছে ৰাইজে, এতিয়া হাৰাশাস্তি ভুগি ভুগি জুৰুলা অৱস্থা হৈছে। গতিকে এই চৰকাৰ কাকো সুৰক্ষা দিব পৰা নাই, নিৰাপত্তা দিব পৰা নাই, গতিকে ব্যৰ্থ চৰকাৰ অসম চৰকাৰ, এই বিজেপি চৰকাৰ গাদীৰ পৰা যাব লাগে আৰু এই চৰকাৰ ৰিজাইন দিব লাগে। ডেফিনেটলি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা মহোদয়ে ভয় পাইছে, ভয় পোৱাতে আবুল তাবুল বকি আছে যে এতিয়া যদি বাই ইলেকশ্যন যিহেতু আমাৰ সন্মুখত আছে, সেই বাই ইলেকশ্যনত যদি আমি হিন্দু মুছলমান কৰি যদি এটা কেৱাজ লগাই দিব পাৰোঁ, যদি কমিউনেল ৰাইট এটা আনি দিব পাৰোঁ, তেনেহ'লে আমি হয়তো উজনি ভোট পাম। এইটো মিছা কথা, একেবাৰে মিছা কথা। সকলো ৰাইজে বুজি পাইছে হিমন্ত বিশ্ব শৰ্মাৰ দিন উকলি গ'ল, তেখেতে এতিয়া ৰিজাইন ল'ব লগা অৱস্থা হৈছে। দ্বিতীয় আজমল আৰু অসমত কেতিয়াও পইদা নহয় আৰু দ্বিতীয় আজমল কেতিয়াও আহিব নোৱাৰে। গতিকে হিমন্ত বিশ্ব শৰ্মা মহোদয় আজমলৰ নিচিনাকৈ টামটোপোলা বান্ধি গাদীৰ পৰা নামি এতিয়া ৰিজাইন দিব লাগে, অসমখন শান্তিময় হ'ব লাগে। সেইকাৰণেতো কালিৰ পৰা কেছেট এখন বজাই আছে, আমি ছ'চিয়েল মিডিয়াত পাইছোঁ, যিদিনাখন মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা মহোদয়ে শপত গ্ৰহণ কৰিছিল সিদিনাখন কি কৈছিল, সেই কেছেটখন আমি পাইছোঁ। এতিয়া কি কথা কৈছে, ইতিহাস ৰচনা কৰিছে হিমন্ত বিশ্ব শৰ্মাই, এটা জাতিক লৈ এনেকৈ মন্তব্য এছেম্বলিত দিব নোৱাৰে। তেখেতে আইন উলংঘা কৰিছে, আইন হাতত তুলি ল'ব পৰা অৱস্থা হৈছে হিমন্ত বিশ্ব শৰ্মাই এনেকুৱা কথা কৈছে এটা জাতিক লৈ। তো আমি ধিক্ষাৰ জনাইছোঁ আমাৰ মুখ্যমন্ত্ৰী মহোদয়, তেখেতে হয়তো মতিভ্ৰষ্ট হৈছে, তেখেতে ট্ৰিটমেণ্ট ল'ব লাগে তেখেতৰ। গতিকে আমি এতিয়াও সকি আনি দিছোঁ, আমি এতিয়াও হিমন্ত বিশ্ব শৰ্মা মহোদয়ক আমি কৈছোঁ, ৰাজপথলৈ ওলাই আহিছে কিন্তু আগলৈ আৰু বেয়াকৈ আন্দোলন কৰিব আৰু এই যুঁজি যাব বুলি গোটেই ৰাইজে এতিয়া কঁকালত টঙালি বান্ধি থিয় দিছে। হিমন্ত বিশ্ব শৰ্মা মহোদয় সময় আছে, 2026 চন অহালৈকে টঙালি বান্ধি আছে হিমন্ত বিশ্ব শৰ্মা মহোদয়ক। এইবাৰ আজমলৰ নিচিনাকৈ টামটোপোলা বান্ধি এবাৰ গাদীৰ পৰা নমা।